সীমা সমস্যাক লৈ গুৱাহাটীত অসম মেঘালয় চৰকাৰৰ বৈঠক। দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত ছয় বিবদমান এলেকাক লৈ হয় আলোচনা। 15 জানুৱাৰীৰ ভিতৰত ছয় বিবদমান এলেকাৰ সমস্যা সমাধানৰ আশ্বাস দুয়োখন চৰকাৰৰ। কইনাথৰা ৰাজ্যিক অতিথিশালাত অসম আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত বৈঠকত দুয়োখন ৰাজ্যৰ আঞ্চলিক কমিটীয়ে গ্ৰহণ কৰে অভিমত। বৈঠকৰ অন্তত আলোচনা ইতিবাচক বুলি মন্তব্য মন্ত্ৰী অতুল বৰাৰ। লগতে নতুন বছৰত নতুন খবৰ আহিব বুলি মন্তব্য কৰি 15 জানুৱাৰীৰ পূৰ্বে মুখ্যমন্ত্ৰীৰ ওচৰত পুনৰ প্ৰতিবেদন দাখিল কৰাৰ কথা জনায় মন্ত্ৰী অতুল বৰাই। ডক্টৰ হিমন্তা বিশ্ব শৰ্মা, অনাৰেবল চিফ মিনিষ্টাৰ অফ আসাম এণ্ড অলছো দি অনাৰেবল চিফ মিনিষ্টাৰ অফ মেঘালয়, হেড এ মিটিং টুডে ইন দি ষ্টেট গেষ্ট হাউচ once again, and that also after the inspection was done throughout those designated places where the differences as far as boundary issues concerned has arisen. So today we had a very, very productive, very, very good meeting. Both the chief ministers, they already taken a decision, and the decision is on or before 15th of January, we are going to sit down again, maybe another two times. Then on or before 15th of January, we are going to resolve the issues. And the target is on or before 31st of this December, both the regional committees from Assam as well as from Meghalaya, they need to submit a report to their respective Honorable Chief Minister, and thereafter, again, as I said to you, the in-house meeting will again take place. And once that is done, then on the 15th, we put the target that on or before 15th of January, both the chief ministers will take a final call or a final decision. Yara gote amar mukhyamantri Dr. Himanta Biswa Sarma dangoria nije Meghalaya lo goisil aru mananiya mukhyamantri Conrad Sangma dangoria বুধবাৰে সন্ধিয়া মেঘালয়ৰ সৈতে সীমা সমস্যাক লৈ কনৰাড চাংমাৰ সৈতে বৈঠক সামৰি হেঙেৰাবাৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিধায়কসকলৰ সৈতে লগে ভাগে এসাজ খালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। ৰাতিৰ আহাৰৰ মাজতে বিধায়কসকলক মুখ্যমন্ত্ৰীয়ে দিলে কেইবাটাও পৰামৰ্শ। 6, 7 আৰু 8 জানুৱাৰীত বিধায়কসকলক পৰিয়ালৰ সৈতে সময় অতিবাহিত কৰাৰ পৰামৰ্শ দিয়ে মুখ্যমন্ত্ৰীয়ে। লগতে প্ৰতিজন বিধায়কক নিজ নিজ সমষ্টিত সমবায় সমিতি গঠনৰ পৰামৰ্শও দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে। কমেও 50 জন যুৱকক লৈ নিজ সমষ্টিত গামোচা তৈয়াৰ আদি কামত নিয়োজিত কৰাৰ আহ্বান মুখ্যমন্ত্ৰীৰ। আনকি মাঘ বিহুৰ দিনা বিধায়কসকলক পিতৃ মাতৃৰ সৈতে থকাৰো পৰামৰ্শ মুখ্যমন্ত্ৰীৰ। আমাৰ বিধায়কসকলে নিজৰ বিধানসভা সমষ্টিত একোখনকৈ সমবায় সমিতি গঠন কৰি সেই সমবায়ৰ জৰিয়তে ৰাজ্যৰ অৰ্থনীতিত বৰঙণি আগবঢ়াবৰ বাবে চেষ্টা কৰিব লাগে, আৰু এই গোটেই ব্যৱস্থাটো প্ৰফিট মটিভ হ'ব নালাগে, এই ব্যৱস্থাটো এটা চেৰিটেবল মটিভ হ'ব লাগে, যে প্ৰতিজন বিধায়কে তেওঁলোকৰ সমষ্টিৰ যিখিনি নিবনুৱা যুৱক 50 জন 51 জনক লৈ একোটা সমবায় সমিতি কৰিব। এই সমবায়ৰ জৰিয়তে গামোচাৰ পৰা আৰম্ভ কৰি দুগ্ধৰ পৰা কৃষিলৈকে কিবা নহয় কিবা প্ৰকাৰে আত্মনিৰ্ভৰশীল অসমলৈকে কণ্ট্ৰিবিউচন কৰিব। মাঘ বিহুৰ উৰুকাৰ দিনা, নহ'লে মাঘ বিহুৰ দিনা আমাৰ দলৰ কাৰ্যকৰ্তাসকলৰ লগত তেওঁলোকে একেলগে ভাত এসাঁজ খাব। আৰু 6, 7, 8, 9 এই 4টা দিন আমি দেউতাক মাকৰ লগত থকাৰ যি এটা ৰাজ্যিক চৰকাৰৰ কৰ্মচাৰীসকলক ছুটি দিছোঁ, সেইকেইটা দিন আমাৰ বিধায়কসকলকো দেউতাক মাকৰ লগত, যাৰ দেউতাক মাক জীৱিত আছে, দেউতাক মাকৰ লগত ৰাজনৈতিক চৰকাৰী কাম কাজৰ পৰা আঁতৰি সেইকেইটা দিন নিৰ্দিষ্টভাৱে দেউতাক মাকৰ লগত, পিতৃ মাতৃৰ লগত সময় কটাবলৈ আজি আমি পৰামৰ্শ দিছোঁ। আনফালে বিধায়কৰ সৈতে বুধবাৰৰ নিশাৰ ভোজমেলৰ পিছত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমাৰ সৈতে বৈঠক সম্পৰ্কেও সাংবাদিকক জনালে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। অসম আৰু মেঘালয়ৰ সীমা সমস্যাৰ আশু সমাধানৰ বাবে গঠন কৰা দুখন ৰিজনেল কমিটীয়ে এতিয়ালৈ প্ৰতিবেদন দাখিল কৰা নাই বুলি জনালে মুখ্যমন্ত্ৰীয়ে। সেই প্ৰতিবেদন জানুৱাৰীৰ 10 তাৰিখৰ পূৰ্বে দাখিল হ'ব বুলি আশা মুখ্যমন্ত্ৰীগৰাকীৰ।
আমাৰ তিনিখন ৰিজনেল কমিটি আছিল, তিনিটা জাগাত আমাৰ মত পার্থক্য আছিল। দুখন ৰিজনেল কমিটিয়ে প্ৰায় সহমতত অৱতীৰ্ণ হৈছে। বেসিকেলি যি মেঘালয়ৰ হাতত আছে, মেঘালয় অসমৰ এটা কনচেনচাছ এটা হৈছে। এখন ৰিজনেল কমিটি এতিয়ালৈকেও প্ৰতিবেদন দিয়া নাই। আমি তেওঁলোকক কৈছোঁ যে 10 জানুৱাৰীৰ আগতে যাতে থাৰ্ড ৰিজনেল কমিটিখনেও যাতে পৰামৰ্শখিনি দিয়ে, তাৰপিছত আমাৰ মাজত যদি একতা হয় তেতিয়া আমি বিষয়টো সৰ্বদলীয় বৈঠকলৈকে লৈ যাম, আমাৰ জাতীয় সংগঠনসমূহৰ মাজলৈ লৈ যাম, আৰু সকলোৱে যদি অনুমতি দিয়ে তেতিয়াহ'লে আমি ফাইনেলি এটা বুজাবুজিত উপনীত হ'ম।